হিমন্ত বিশ্বৰ স্বাস্থ্য খণ্ডৰ নতুন ছবি গৰু গাড়ী ঠেলা গাড়ীৰ পাছত এইবাৰ চিকিৎসালয়তে ৰোগীক নিব লগা হৈছে বেঞ্চত ঠেলি। ফাদিল হল স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ স্বাস্থ্য বিভাগৰ ভয়ানক ছবি। আপুনি স্বাস্থ্য খণ্ডত কোনোদিনে নেদেখা আন এটা নতুন দৃশ্য চাওক আজি। ৰাজ্যৰ স্বাস্থ্য খণ্ডত প্ৰতিদিনেই দেখিবলৈ পোৱা যায় নন পৰিৱৰ্তনৰ দৃশ্য। কেতিয়াবা ৰোগীক যদি দেখা যায় গৰু গাড়ীত, কেতিয়াবা আকৌ দেখা যায় চাঙিত আৰু অথবা ঠেলা গাড়ীত। তাৰ মাজতে আন এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গ'ল ভীম এফআৰইউত। এটাৰ পাছত আন এটা বিতৰ্কৰে ইতিমধ্যে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰা এইখন ভীম এফআৰইউত হুইল চেয়াৰ বা ষ্ট্ৰেচাৰৰ অভাৱত বেঞ্চতে ৰোগীক বহুৱাই ঠেলি ঠেলি ৰোগীক লৈ যাব লগা হৈছে সুদ চিকিৎসালয়ৰ ইটো কোঠালীৰ পৰা আন এটি কোঠালীলৈ। খুব দুৰ্ভাগ্যজনক কথা হৈছে, যদি চৰকাৰে হুইল চেয়াৰ যোগান ধৰিছে, কৰ্তৃপক্ষ কিয় ব্যৱস্থা কৰা নাই সাধাৰণ ৰোগীসকলৰ কাৰণে? তো সঁচাকৈ বৰ দুখজনক কথা। স্বাস্থ্য ৰক্ষাৰ কাৰণে বিত্তমন্ত্ৰীয়ে যিটো সময়ত স্বাস্থ্যমন্ত্ৰী বিত্তমন্ত্ৰীয়ে যিটো সময়ত বৰ ডাঙৰ ডাঙৰ ঘোষণা কৰিছে, ডাঙৰ ডাঙৰ আঁচনি লৈছে, সেইটো সময়ত ঠিক এফআইআৰত কিন্তু ইয়াৰ উন্নত প্ৰতিচ্ছবি আমাক সঁচাকৈ ভবাই তুলিছে যে আচলতে এই উন্নত ছবিটো কি কাৰ কাৰণে হৈছে, কাৰ দুখৰ কাৰণে এইটো হৈছে। আপুনি দেখি আচৰিত হলেও ধিং এফআইআৰ যেন এয়াই সাধাৰণ। স্বাস্থ্য বিভাগৰ চিকিৎসালয়তে যদি নিতৌ পোহৰলৈ আহে এনে পয়া লগা ছবি, তেন্তে কিমান অত্যাধুনিক হৈছে ৰাজ্যৰ স্বাস্থ্য বিভাগ সেয়া সহজেই অনুমান কৰিব পাৰিছে। তাৰোপৰি ধিঙৰ এইখন এফআইআৰত নাই পৰ্যাপ্ত চিকিৎসক নাৰ্ছ। স্বাস্থ্য বিভাগে চিকিৎসাৰ ক্ষেত্ৰত ব্যাগুম ব্যাগুম আঁচনিৰ ফুলজাৰি মৰাৰ সময়তেই ধিং এফআইআৰত এই দৃশ্যই উদঙাই দিছে প্ৰকৃততে স্বাস্থ্য খণ্ডত কিমান উন্নয়ন হৈছে। এই দৃশ্য তাৰে প্ৰমাণ আৰু উদাহৰণহে মাথো। আৰু ইয়াতে চিকিৎসকসকলো সেই সময়তে সময়মতে নাথাকে। ইয়াতে বেছি সময়ত গ'লে আমি ইমাৰ্জেঞ্চি ৰুমত গ'লেও আকৌ আমি ঘৰৰ পৰা মাতি আনিব লগা পৰিস্থিতিও সৃষ্টি হৈছে। বিভিন্ন সময়ত দেখিছে ইয়াতে গছ কটাৰ এটা বিতৰ্ক হৈছে, গছ কাটি চিকিৎসকে বিক্ৰী কৰিছে, বিভিন্ন সময়ত বিভিন্ন বেমেজালি আচলতে ব্যাস কৰিছে ধিং এফআইআৰ। ধিঙৰ পৰা সাইদুল ইছলাম, ৰিপৰ্ট টাইমস, গুৱাহাটী।